সোণাৰীৰ অভয়পুৰ সংৰক্ষিত বনাঞ্চলত নগাৰ বেদখল। ঈশান নিউজৰ বাতৰিৰ পাছতে তৎপৰ চৰাইদেউ প্ৰশাসন। নগাৰ বেদখল বনধ্বংসৰ বিৰুদ্ধে তীব্ৰ অভিযান আৰক্ষী বন বিভাগৰ। এয়া চৰাইদেউৰ অসম নাগালেণ্ড সীমান্তৰ সোণাৰীৰ অভয়পুৰ সংৰক্ষিত বনাঞ্চলত নগাৰ অবৈধ দখল আৰু অবাধ বনধ্বংসৰ দৃশ্য। সোমবাৰে অভয়পুৰ সংৰক্ষিত বনাঞ্চলত নগাৰ বেদখল আৰু অবাধ বনধ্বংসযজ্ঞৰ বাতৰি সবিস্তাৰে প্ৰকাশ কৰিছিলোঁ। আমাৰ বাতৰিৰ পাছতেই এতিয়া গা লৰিছে চৰাইদেউৰ জিলা প্ৰশাসন তথা বন বিভাগৰ। অভয়পুৰ সংৰক্ষিত বনাঞ্চলত যোৱা কিছুদিন ধৰি অবৈধ বেদখলকাৰীৰ লগতে একাংশ চোৰাং কাঠ সৰবৰাহকাৰীয়ে যি বেদখল লগতে চোৰাং কাঠ সৰবৰাহৰ তথ্য সংবাদ মাধ্যমত প্ৰচাৰ হৈছিল। আমি ঈশান নিউজৰ এক্সক্লুচিভ ভিজুৱেল দেখুৱাবৰ কাৰণে সক্ষম হৈছিলোঁ। 156টাকৈ কাঠৰ কুণ্ডা ইতিমধ্যেই মজুত কৰি ৰখাৰ কথা আমি তথ্য সহকাৰে প্ৰকাশ কৰিছিলোঁ ঈশান নিউজত। আৰু যি এই ইয়াত যি অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ দুৰ্গম অঞ্চললৈ আচলতে বন বিভাগৰ লগতে চৰাইদেউ আৰক্ষী প্ৰশাসনে আহি অভিযান চলাবৰ কাৰণে ইয়াত তৎপৰ হৈ উঠিছে। আৰু সামগ্ৰিক দৃশ্য দেখাবৰ কাৰণে অনুৰোধ জনাইছোঁ কেমেৰা পাৰ্চনক। আচলতে এনেদৰেই চৰাইদেউ আৰক্ষী প্ৰশাসনৰ লগতে বন বিভাগে আজি এনেদৰে আচলতে অভিযানৰ কাৰণে তৎপৰ হৈ উঠিছে। আৰু অভিযান যি অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ ভিতৰলৈ যাবৰ কাৰণে যো জা চলাই আছে। মঙলবাৰে পুৱাৰে পৰা এইদৰে দলে বলে চৰাইদেউ আৰক্ষী আৰু বন বিভাগে অভয়পুৰ বনাঞ্চলত নগাৰ বেদখল বনধ্বংসৰ বিৰুদ্ধে চলালে অভিযান। এৰিয়া ডিস্পুটেড এৰিয়া আছিলে, তো তেওঁলোকে যোৱা প্ৰায় 67 চনৰ পৰাই এই এলেকাটো লাহে লাহে দখল কৰি আহিছিলে। যেতিয়াৰ পৰা মানে নাগালেণ্ড ৰাজ্যখন সৃষ্টি হৈছিলে তেতিয়াৰ পৰা সীমা বিবাদটো আৰম্ভ হৈছিলে, আৰু ঠিক তেতিয়াৰ পৰাই লাহে লাহে এইটো আৰম্ভ কৰিছিলে বেদখলৰ। আৰু এইটো এটা টেকটিচ হয়, তেওঁলোকৰ মানুহখিনি তাত থাকে, আমাৰ ইয়াৰ ফালৰ পৰা গ'লেই তেওঁলোকে হাহাকাৰ কৰে। আৰু তেওঁলোকৰ তাত অকণমান প্ৰব্লেম আছে যে তেওঁলোকৰ ফ্ৰী আৰ্মছ আছে, গতিকে তেওঁলোকৰ মানুহখিনি আমাৰ মানুহ যোৱাৰ লগে লগে তেওঁলোকে হয়তো অলপ আঁতৰত নহ'লে ওচৰে পাঁজৰে গুলি ফুটাই আমাৰ মানুহখিনিক অলপ ভাবুকিৰ সৃষ্টি কৰে। সেইকাৰণে আমাৰ অলপ তেনেকুৱা ধৰণৰ প্ৰব্লেম হয়, কিন্তু তথাপি আমি গৈ আছোঁ। এতিয়া আমাৰ ইয়াত অকণমান ষ্টাফো ষ্ট্ৰেংথো কম আছে, সেইকাৰণে অলপ প্ৰব্লেম হৈছে, কিন্তু আমি খবৰ কৰাৰ পোৱাৰ লগে লগে তাত ভিজিট কৰিছোঁ। পুৱাৰে পৰা চলা আৰক্ষী বন বিভাগৰ এই অভিযানকালত এইদৰে জালত পৰিল ইটোৰ পাছত সিটো চোৰাং কাঠ সৰবৰাহকাৰীৰ লগতে দখলকাৰী। এইদৰে আৰক্ষী বন বিভাগৰ অভিযানত জালত পৰিল এইকেইটা বনধ্বংসকাৰী। অভিযানত গ্ৰেপ্তাৰ মাৰণাস্ত্ৰসহ 6 চোৰাং কাঠ সৰবৰাহকাৰী, জব্দ বাইক টেম্পোসহ কাঠ কঢ়িওৱাত ব্যৱহৃত এহাল মোহ, উদ্ধাৰ হ'ল কাটি মজুত কৰা প্ৰকাণ্ড প্ৰকাণ্ড কাঠৰ কুণ্ডা। আমি পূৰ্বতে গৈছোঁ চৰাইদেউ জিলাৰ অন্যতম সংৰক্ষিত বনাঞ্চল অভয়পুৰ সংৰক্ষিত বনাঞ্চলত গছ কাটি আচলতে তহিলং কৰিছে একাংশ দুষ্কৃতিকাৰীয়ে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ অভয়পুৰ বনাঞ্চলৰ সংৰক্ষিত বনাঞ্চলৰ দুৰ্গম অঞ্চলত, আৰু যি ঠাইত আচলতে আজি বন বিভাগৰ লগতে চৰাইদেউ আৰক্ষীৰ এটা যুটীয়া অভিযানকাৰী দলে অৰ্ধসামৰিক বাহিনীক লগত লৈ যি অভিযান চলাইছিল, এই অভিযানৰ সময়ত যথেষ্ট সংখ্যক কাঠৰ কুণ্ডা আজি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আৰু যিসমূহৰ লগতে আচলতে যিসমূহ কাঠৰ কুণ্ডা ব্যৱহাৰ যিসকল কাটিছিল, যিসকল চোৰাং কাঠ সৰবৰাহকাৰী, সেই কাঠ সৰবৰাহকাৰীসকলক আচলতে আজি 6 কাঠ সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হৈছে। অবিভক্ত শিৱসাগৰ জিলাৰ বন বিষয়া দেবেন চন্দ্ৰ কলিতা আৰু চৰাইদেউৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অমিতাভ বসুমতাৰীৰ নেতৃত্বত চলা অভিযানৰ সাক্ষী হৈ ৰ'ল কেৱল ঈশান নিউজ। আমাৰ সোণাৰীৰ সংবাদদাতা অভিজিৎ ভূঞাৰ কেমেৰাত আবদ্ধ হ'ল এই অভিযানৰ দৃশ্য। দীৰ্ঘদিন ধৰি অভয়পুৰ সংৰক্ষিত বনাঞ্চলত বেদখল অবাধ বনধ্বংসৰ বাতৰি ঈশান নিউজত সম্প্ৰচাৰিত হৈ আছিল। অভিযানৰ অন্তত বন বিভাগ আৰু আৰক্ষীৰ মন্তব্য। আমি ফৰেষ্ট ডিপাৰ্টমেণ্ট আৰু পুলিচ ডিপাৰ্টমেণ্ট যৌথভাৱে ইয়াতে অভয়াৰণ্যত আমি সোমাইছিলোঁ পেট্ৰলিং কৰিবৰ কাৰণে। তো আজি সোমাই আমি ইয়াতে 6 চোৰাং কাঠ সৰবৰাহকাৰী আমি কৰেক্ট কৰিব সক্ষম হৈছোঁ। লগতে এছ বি বেল গান আৰু এহাল মহ, এই মহ দি তেওঁলোকে যিটো মানে লগকেইটা তেওঁলোকে কিবা কৰে ড্ৰেক কৰে। সোণাৰীৰ পৰা অভিজিৎ ভূঞাৰ ৰিপৰ্ট, ঈশান নিউজ।